এই মুহূৰ্তত হৰভুক 24ৰ দৰ্শকসমূহক জনাইছো এটা বিগ ব্ৰেকিং নিউজ। অহা 5 অক্টোবৰ সোমবাৰৰ পৰা বন্ধ থাকিব যাত্ৰীবাহী যান বাহনৰ চকা। হয়, আপুনি ঠিকেই শুনিছে, সদৌ অসমত মটৰ পৰিবহণ সন্থাই ঘোষণা কৰিছে এই বন্ধৰ। কিন্তু কিয় এই বন্ধ, কি কাৰণে এনেধৰণৰ ব্যৱস্থা ল'ব লগা হ'ল মটৰ পৰিবহণ সন্থাটোৱে? সন্থাটোৰ দাবী মতে আসাম মটৰ ভেহিকল টেক্সেশ্যন এক্ট 1936 এণ্ড আসাম মটৰ ভেহিকল টেক্সেশ্যন ৰুল 1936 অনুযায়ী এখন বাহন 30 দিনতকৈ বেছি বন্ধ হৈ থাকিলে পথকৰ ৰেহাই দিয়া হয়। কিন্তু কৰোণা মহামাৰীৰ ভয়াৱহতাৰ ফলত ভাৰত চৰকাৰে দিয়া লকডাউনৰ ফলত 3 মাহতকৈ বেছি দিন যাত্ৰীবাহী যান বাহনবোৰ বন্ধ হৈ থাকিবলগীয়া হৈছিল। সদৌ অসম মটৰ পৰিবহণ সন্থাটোৰ ফালৰ পৰা অসম চৰকাৰক 2 মাহৰ পথকৰ ৰেহাই দিয়া তথা কভিড প্ৰটকল আইন চলি থকা দিন পৰ্যন্ত পথকৰ 50% ৰেহাই দিবলৈ অনুৰোধ জনাইছিল। কিন্তু ৰেহাইৰ বাদে চৰকাৰে 100% যাত্ৰীকৰ পৰিশোধ কৰি 50% যাত্ৰীহে কঢ়িয়াব দিছে, যাৰ বাবে যান বাহনৰ মালিকে এতিয়া দুৰৱস্থাৰ সন্মুখীন হৈছে। বিচাৰিব এতিয়া চাহ আমাক 50% নিবা দিছে চৰকাৰে। এতিয়া তেলৰ দাম কি অগ্ৰগতিত বাঢ়িছে লকডাউনৰ পৰা, আমি সেনে হিচাপে কেনেকৈ 50% আমি কেইটা মা হেৰি দিনটোত চলে আমি কেই টকা পাম? পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত যথেষ্ট, আমাৰ কিস্তিৰ গাড়ী পোহপাল দিয়াৰ কাৰণে, ল'ৰা ছোৱালীৰ কাৰণে পঢ়া শুনাৰ কাৰণে বহুত অসুবিধা। সেইকাৰণে আমি ভাড়া ডবল লৈছোঁ, এতিয়া মানুহ কেপাচিটি হিচাপে লৈ গৈছোঁ, উপায় নাই আৰু আমাৰ। অহা সোমবাৰৰ পৰা আপোনালোকে গাড়ীসমূহ বন্ধ কৰিব নেকি? সমূহ গাড়ী বন্ধ, সৰভোগৰ সকলো গাড়ী বন্ধ, সৰভোগৰ বুলি নহয় আমি বৰপেটা ৰোড, মানিকপুৰ এইবিলাক আৰু সৰভোগ গোটেই বন্ধ, কলকাচি। আপোনালোকৰ দাবী কি হ'ব চৰকাৰৰ প্ৰতি? আমাৰ দাবী 1 বছৰৰ আমাৰ গাড়ীৰ কৰ ৰেহাই দিয়া আৰু কভিড-19ৰ যিটো মানে হেৰি তাৰ কাৰণে আমি অলপ সাহাৰ্য বিচাৰিছোঁ চৰকাৰে কি দিয়ে। আপোনালোকে এতিয়া কভিড প্ৰটকল মানি নিশ্চয় গাড়ী চলে? নিশ্চয় মানিছোঁ। আপোনালোকে 50% যাত্ৰী কঢ়িয়াইছে বৰ্তমান? কঢ়িয়াই আছোঁ। ব্যুৰো ৰিপৰ্ট, হৰভোগ 24। গীতিকা লাইট এণ্ড চাউণ্ড চাৰ্ভিচ হৰভোগ ৱাইড নং 3, সকলো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰীৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰত থকা পুৰণি টিভি জমা দি নতুন LED TV পাবলৈ যোগাযোগ কৰক 9954256863 নম্বৰত।